এটা স্পষ্ট ভাষায় আমি কথা কব বিচাৰিছো যে আমি অসমীয়া নহ দুখিয়া বুলি সান্তনা লৈ থাকিলে নহব। গতিকে আমি দেখিবলে পাইছো যে আমাৰ খিলঞ্জীয়া অসমীয়া ডেকা লৰা যিবিলাক নিবনুৱা লৰা সকলো ওলাই আহিছে। গতিকে এটা কথা আমি কব বিচাৰিছো যে এই যে যি মাছৰ বিষয়ে আপোনাৰ দিনে নিশাই আহি আছে বা আমি দেখিবলে পাইছো যে এই মিয়াসকলে এই মিয়া দালাল ৰূপীসকলে এবাৰ কব তেওঁলোকে যে আমি মাছ উজনি অসমলৈ নপঠিয়াও, এবাৰ অৱশেষত ভৰিত ধৰি প্ৰাৰ্থনা জনাব যে আমি মাছ পঠিয়াম, আমাৰ ভুল হ'ল। আৰে ভাই, তহঁতি কি বুলি ভাবিছ উজনি অসমৰ মানুহক? গতিকে আমি এটাই কথা কব বিচাৰিছো যে তহঁতৰ মাছ আমাক নালাগে, এই বৰবি মাছ আমি নাখাওঁ তহঁতৰ। আৰু তহঁতৰ ওপৰত আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা আহ্বান জনাইছোঁ যে ইয়াৰ ওপৰত এটা উচ্চ তদন্ত দিয়ক, আৰু যিসকলে এই বৰবি মিলাই পেলাই আমাক মাছ খুৱাই আছে, তিল তিলকে আমাক মৃত্যুমুখলৈ ঠেলি পঠিয়াই আছে, এইসকলৰ এটা উচিত তদন্ত কৰি গ্ৰেপ্তাৰ কৰিব লাগে। আৰু যিখিনি তাৰ ফিচাৰী আছে, যিখিনি বৰবি দি পেলাই যিবিলাক মাছ তাত ডাঙৰ কৰি আছে, এই ফিচাৰীসমূহ সম্পূৰ্ণৰূপে চিল কৰি দিব লাগে। আৰু এই যি যিসকলে তাত মীন পালনৰ নামত ধুৰন্ধ মিয়া, এই মিয়া লাজ দেখা মিয়া, আৰু আমি এটা কথা কব বিচাৰিছো যে আমাৰ ৰাইজক অনুৰোধ জনাইছো যে আপোনালোকে হয়তো নাজানে, আমি গম পোৱা মতে তেওঁলোকে যিখন বলৈ পিকআপত সেই মাছসমূহ আনে তাতে মুঠে তাতে হাগে বুলি আমি গম পাইছো। গতিকে আমি কি পদ্ধতিলে এই মিয়াসকলে নি আছে আপোনালোকে নিজেই দেখিছে, অসমৰ জনসাধাৰণে দেখিছে। গতিকে আমি অসমীয় জনসাধাৰণে এটাই দাবী জনাইছো যে তহঁতৰ মাছ তহঁতি ভৰিত যেনেকে তহঁতে এই ৰেপিষ্টটোৱে পুখুৰীত জাপ মাৰি মৰি গ'ল, তহঁতি তহঁতিও যদি আমাৰ আমি মাছ নাখাওঁ, আমাৰ ইয়ালৈ মাছ ননাৰ কাৰণে যদি তহঁতিও তেনেকে জাপ মাৰি পুখুৰীত মৰিবলৈ বিচাৰে, মৰি থাক, আমাৰ ওপৰত আপত্তি নাই। কিন্তু আমি তহঁতৰ মাছ গ্ৰহণ নকৰোঁ, তহঁতৰ মাছ নালাগে, চিধা কথা আৰু স্পষ্ট কথা। এটা স্পষ্ট ভাষাৰে আমি কথা কব বিচাৰিছো যে আমি অসমীয়া নহ দুখীয়া বুলি সান্তনা লৈ থাকিলে নহব। গতিকে আমি দেখিবলৈ পাইছো যে আমাৰ খিলঞ্জীয়া অসমীয়া ডেকা লৰা যিবিলাক নিবনুৱা লৰা সকলো ওলাই আহিছে। গতিকে এটা কথা আমি কব বিচাৰিছো যে এই যে যি মাছৰ বিষয়ে আপোনাৰ দিনে নিশাই আহি আছে বা আমি দেখিবলৈ পাইছো যে এই মিয়াসকলে এই মিয়া দালাল ৰূপীসকলে এবাৰ কব তেওঁলোকে যে আমি মাছ উজনি অসমলৈ নপঠিয়াও, এবাৰ অৱশেষত ভৰিত ধৰি প্ৰাৰ্থনা জনাব যে আমি মাছ পঠিয়াম, আমাৰ ভুল হ'ল। আৰে ভাই, তহঁতি কি বুলি ভাবিছ উজনি অসমৰ মানুহক? গতিকে আমি এটাই কথা কব বিচাৰিছো যে তহঁতৰ মাছ আমাক নালাগে, এই বৰবি মাছ আমি নাখাওঁ তহঁতৰ। আৰু তহঁতৰ ওপৰত আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা আহ্বান জনাইছো যে ইয়াৰ ওপৰত এটা উচ্চ তদন্ত দিয়ক, আৰু যিসকলে এই বৰবি মিলাই পেলাই আমাক মাছ খুৱাই আছে, তিল তিলকে আমাক মৃত্যুমুখলৈ ঠেলি পঠিয়াই আছে, এইসকলৰ ওপৰত এটা উচিত তদন্ত কৰি গ্ৰেপ্তাৰ কৰিব লাগে। আৰু যিখিনি তাৰ ফিচাৰী আছে, যিখিনি বৰবি দি পেলাই যিবিলাক মাছ তাত ডাঙৰ কৰি আছে, এই ফিচাৰীসমূহ সম্পূৰ্ণৰূপে চিল কৰি দিব লাগে। আৰু এই যি যিসকলে তাত মীন পালনৰ নামত ধুৰন্ধ মিয়া, এই মিয়া লাজ দেখা মিয়া, আৰু আমি এটা কথা কব বিচাৰিছো যে আমাৰ ৰাইজক অনুৰোধ জনাইছো যে আপোনালোকে হয়তো নাজানে, আমি গম পোৱা মতে তেওঁলোকে যিখন বলৈ পিকআপত সেই মাছসমূহ আনে তাতে মুঠে তাতে হাগে বুলি আমি গম পাইছো। গতিকে আমি কি পদ্ধতিলে এই মিয়াসকলে নি আছে আপোনালোকে নিজেই দেখিছে, অসমৰ জনসাধাৰণে দেখিছে। গতিকে আমি অসমীয় জনসাধাৰণে এটাই দাবী জনাইছো যে তহঁতৰ মাছ তহঁতি ভৰিত যেনেকে তহঁতে এই ৰেপিষ্টটোৱে পুখুৰীত জাপ মাৰি মৰি গ'ল, তহঁতি তহঁতিও যদি আমাৰ আমি মাছ নাখাওঁ, আমাৰ ইয়ালৈ মাছ ননাৰ কাৰণে যদি তহঁতিও তেনেকে জাপ মাৰি পুখুৰীত মৰিবলৈ বিচাৰে, মৰি থাক, আমাৰ ওপৰত আপত্তি নাই। কিন্তু আমি তহঁতৰ মাছ গ্ৰহণ নকৰোঁ, তহঁতৰ মাছ নালাগে, চিধা কথা আৰু স্পষ্ট কথা।